আজি হৈছে বাবাৰ দিন আৰু এই বাবাৰ দিনটো আজি পালন কৰিবলৈ মই আহিছোঁ আমাৰ ওচৰতে থকা মহাপ্ৰভু শ্ৰী শ্ৰী ভিংগেশ্বৰ দেৱালয়ত দৰ্শন কৰিবলৈ আৰু লগতে আপোনালোককো দৰ্শন কৰাম আপোনালোকে ভিডিঅ'তে আপোনালোকে দৰ্শন কৰি ল'ব আজি যিহেতু চাৰিওফালে কেৱল দেৱ দেৱালয়সমূহত বাবাৰে আৰাধনা চলি আছে আৰু এই মহা শিৱৰাত্ৰিৰ দিনাখন আমাৰ ওচৰতে থকা মহাপ্ৰভু শ্ৰী শ্ৰী ভিংগেশ্বৰ দেৱালয়তো কেনেকৈ আয়োজন চলিছে সেই সকলোবোৰ আপোনালোকক দেখুৱাম আজি ভিডিঅ'টোত আৰু এয়া দেখিছেনে মানুহৰ সুত খুবেই বেছি যদিও সময় প্ৰায় আঠমান বাজিছে এতিয়া কিন্তু মানুহৰ সমাগম হৈয়ে আছে এতিয়ালৈকে আৰু সময়ো পূজাৰ পৰিছে প্ৰায় ছটাৰ পিছৰ ভাগত সেইকাৰণে মানুহখিনিয়ে প্ৰায় ৰাতিলৈ ৰাতিয়ে আহিছে আৰু আমিও আহিছোঁ এতিয়া ইয়ালৈকে অফিচৰ কাম সকলো সমাপন কৰি আৰু লগত আমি তিনিজন বন্ধুৱে লগ লাগি ইয়ালৈ আহিছোঁ আৰু মাহঁত আহিছে মাহঁতক ক'ত বা আছে তেতিয়া মানে বিচাৰি পোৱা নাই যিহেতু মানুহৰ সমাগম খুবেই বেছি হৈছে ইয়াতে আৰু আপোনালোকক ইয়াৰ পৰিৱেশটো দেখুৱাই থাকিম আপোনালোকে চাই থাকিব আৰু এয়া প্ৰথমতে আমি ধূপ চাপিখিনি জ্বলাই লৈছোঁ আৰু এতিয়া বলক আমি ভিতৰ ভাগত দৰ্শন কৰি লওঁ আৰু ভিতৰ ভাগত দৰ্শন কৰাৰ আগতে গণেশজনাক প্ৰথমতে সেৱা কৰাই লৈছোঁ আৰু গণেশৰ পৰাই আৰম্ভ কৰি ভিতৰত মহাদেৱৰ ওচৰত যাব লাগিব আৰু মহাদেৱৰ ওচৰত যাবলৈ একেবাৰে শাৰী হৈছে মানে মানুহ বহুত বেছি সেইকাৰণে লাইন পাতি থকা দেখিবলৈ পাইছোঁ মানুহবিলাকক এয়া দেখিছেনে একেবাৰে গহ্বৰৰ ভিতৰ ভাগলৈকে মানুহৰ লাইন আৰু এই লাইনবোৰ গৈ আমি ভিতৰত দৰ্শন কৰিব লাগিব যাৰ হওক দৰ্শন কৰি আহি আপোনালোকক এয়া বাহিৰভাগ দেখুৱাইছোঁ কাৰণ ভিতৰৰ ভাগত ইমানেই মানুহ বেছি আছিল ভিতৰভাগ দেখুৱাব নোৱাৰিলোঁ আপোনালোকক আৰু সেইকাৰণে বাহিৰভাগ দেখুৱাই দিলোঁ আৰু এয়া বাহিৰভাগৰ ওচৰতে থকা এডাল বেলগছ আছিলে আৰু এই বেলগছডালত মানুহবিলাকে ধুনীয়াকৈ বেলপাত চৰাই ইয়াতো পূজা অৰ্চনা চলাই আছে সেইকাৰণে ইয়াৰ ভাগো অলপমান অকণমান আপোনালোকক দেখুৱাই দিছোঁ আৰু এয়া হৈছে নন্দী ভিন্দী আৰু নতুনকৈ স্থাপন কৰিছে আজিৰ পৰা স্থাপন কৰিছে ইয়াতে সেইকাৰণে আপোনালোকৰ যদি ইয়ালৈ অহা নাই তেতিয়াহ'লে আহিব আহিলে খুব ধুনীয়া পৰিৱেশত দেখিবলৈ পাব নহ'লে আজিলৈ বাই বাই